চ' হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ ইউটিউব চেনেল অসম ড্ৰাইভিং স্কুলত। চ' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক ক'ম কি, আপোনালোকে যেতিয়া গাড়ী চলাব, তো গাড়ী চলোৱা সময়ত আপুনি সদায় এইকেইটা কথা মনত ৰাখিব, যিকেইটা কথা আজি মই আপোনালোকক এই ভিডিঅ'টোত ক'ম, আৰু আপুনি যদি সেইকেইটা কথা মানি চলে বা সেইকেইটা যদি আপুনি ফ'ল' কৰে, তেতিয়াহ'লে মই আপোনালোকক গেৰাণ্টি দিলোঁ আপুনি বহু বেছি পৰিমাণে ছেভ হ'ব পাৰিব বেলেগতকৈ, বেলেগ ড্ৰাইভাৰতকৈ। তো যদি আপুনি এইখিনি কথা জানিব বিচাৰে, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব লাগিব। চ' হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম চন্দন, আপুনি চাই আছে অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেল। তো বলক দেৰি নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক ক'ব বিচাৰোঁ কি, আপোনালোকে যদিহে নতুন ড্ৰাইভাৰ তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো চাব পাৰে, আৰু ফ্ৰেণ্ড যদি পুৰণা ড্ৰাইভাৰ তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো চাই আপুনি টাইম পাছ কৰিব নালাগে। কিয়নো আপোনালোকে যদি পুৰণা ড্ৰাইভাৰ বা গাড়ী চলাই আছে অলৰেডি বহুদিন ধৰি, তেতিয়াহ'লে আপুনি নিশ্চয় এইকেইটা কথা জানে বা এইকেইটা কথা আপুনি আজিলৈকে ফ'ল' কৰি আহিছে। আৰু ফেনে এটা কথা ক'ব বিচাৰোঁ, মই যিকেইটা কথা ক'ম, যদি আপোনালোকে এইকেইটা কথা আগৰ পৰা জানি আহিছে, তো তেতিয়াহ'লে প্লিজ প্লিজ মোৰ ভিডিঅ'টো ডিছলাইক নামাৰিব। কিয়নো আপোনাৰ কাৰণে হয়তো কিবা এটা পূৰণ হ'লে যিটো বস্তু বেলেগৰ কাৰণে নতুন হ'ব পাৰে, আপুনি যিটো বস্তু শিকি আহিছে বা আপুনি যিটো বস্তু জানে, কোনোবা এজনে হয়তো সেইটো বস্তু নাজানে, তো সেইকাৰণে তেখেতৰ কাৰণে এইটো বস্তু নতুন হ'ব, তেখেতৰ কাৰণে এইটো বস্তু জানিব লগা হ'ব। তো সেইকাৰণে প্লিজ কৈছোঁ মোৰ ভিডিঅ'টো ডিছলাইক নামাৰিব, দৰকাৰ হ'লে আপুনি ভিডিঅ'টো ইয়াৰ পৰা স্কিপ কৰি যাব পাৰে। তো ফেন এতিয়া আহিছোঁ আপুনি মেইন টপিকটোলৈ। তো চাওক, আপুনি যেতিয়া গাড়ী চলাব, গাড়ী চলোৱা সময়ত ফাৰ্ষ্ট আপুনি কৰিব লাগিব আপোনাৰ ছিটটো এডজাষ্ট। যেতিয়া আপুনি গাড়ী উঠিব, গাড়ী ষ্টাৰ্ট কৰাৰ আগত আপুনি ছিটটো এনেকৈ এডজাষ্ট কৰিব যাতে আপোনাৰ ক্লাচ, ব্ৰেক, এক্সিলেটৰত ভৰি আপোনাৰ ভালদৰে গৈছেনে যোৱা নাই, ভালদৰে আপুনি তাক লক পাইছেনে পোৱা নাই, তো তেনেকৈ মিলাকৈ আপুনি আপোনাৰ ছিটটো এডজাষ্ট কৰি ল'ব। তাৰপিছত এডজাষ্ট কৰিব আপুনি আপোনাৰ যিখন মিৰৰ আছে, মিৰৰ কেইখন এডজাষ্ট কৰি আপুনি ভালদৰে ছেটিং কৰি ল'ব। তো এনেকৈ আপুনি ছেটিং কৰি লৈ গাড়ীত উঠিব, গাড়ী ষ্টাৰ্ট কৰিব। তো নাম্বাৰ ৱানটো বুজি পালে। তো দ্বিতীয়তে হৈছে, আপুনি যেতিয়া গাড়ী চলাব, তো গাড়ী চলোৱা সময়ত সদায় ইণ্ডিকেটৰ ইউজ কৰিব, মানে আপুনি যেতিয়া লেফ্ট টাৰ্ণ, ৰাইট টাৰ্ণ, ইউ টাৰ্ণ, মানে যিকোনো ধৰণৰ আপুনি টাৰ্ণিং ল'ব, লেন চেঞ্জ কৰিব, সদায় আপুনি তেনেকুৱা সময়ত তেনেকুৱা অৱস্থাত সদায় কেতিয়াও পাহৰি নাযাব ইণ্ডিকেটৰ ইউজ কৰিব। ইণ্ডিকেটৰ ইউজ কৰিলে, ছিগনেল ইউজ কৰিলে আপোনাৰ কি হ'ব, আপুনি যিটো ৰাস্তাত গৈ আছে, কিয়নো আপুনি সেই ৰাস্তাটো আপুনি অকল নাই, আপোনাৰ পিছত আৰু বেলেগ গাড়ী আছে, সেই বেলেগ গাড়ীবিলাকে বহু বেছি পৰিমাণে ছেভ হ'ব যেতিয়া আপুনি ইণ্ডিকেটৰ ইউজ কৰিব, যেতিয়া আপুনি ছিগনেল ইউজ কৰিব। আপোনাৰ পিছৰ গাড়ীখনে গম পাই যাব আপুনি কোনফালে যায়, আপোনাৰ আগৰ গাড়ীখনেও গম পাই যাব আপুনি কোনফালে যায়। তো সেইকাৰণে যেতিয়া গাড়ী চলায় তেতিয়া আপুনি ছিগনেল একদম মাষ্ট বি ইউজ কৰিব। তো দ্বিতীয়টো বুজি পালে। তো এতিয়া আহিছোঁ তিন নম্বৰ, যেতিয়া আপুনি গাড়ী চলাব, গাড়ী চলোৱা সময়ত কোনোদিন মোবাইল ফোন ব্যৱহাৰ নকৰিব। আপুনি যদি বেছি ইমাৰ্জেঞ্চি কথা পাতিব লাগে, তো তেতিয়াহ'লে আপুনি আপোনাৰ গাড়ীখন লেফ্ট ছাইডত নিয়ক, লেফ্ট ছাইডৰ ইণ্ডিকেটৰ দি লেফ্ট ছাইডে নিব, গাড়ীখন ৰাখিব, ৰাখি উঠি আপুনি ফোনত কথা পাতিব। কিয়নো মোবাইলত আপুনি যেতিয়া কথা পাতিব, আপোনাৰ ব্ৰেইনটো কেৱল মোবাইলত যায়, আপোনাৰ গাড়ীৰ কনচেনট্ৰেশ্যনটো গুচি যায়, মানে আপোনাৰ গাড়ী চলা মনোযোগটো গুচি যায়। সেইকাৰণে আপুনি যেতিয়া গাড়ী চলায় তেতিয়া আপুনি মোবাইল ফোন ব্যৱহাৰ নকৰিব। তো চাৰি নম্বৰত, আপুনি যেতিয়া গাড়ী চলায়, গাড়ী চলোৱা সময়ত কোনোদিন জিগ জেগ কৰি, মানে ইফাল সিফাল ইফাল সিফাল কৰি, বেছি কাটা কাটি কৰি, বেছি পকাই পকাই গাড়ী নচলাব। এইকাৰণে নচলাব, আপুনি যেতিয়া তেনেকৈ গাড়ী চলাব বেলেগ গাড়ীবিলাকৰ অসুবিধা হয়, আৰু বেলেগ গাড়ীবিলাকৰ অসুবিধা হ'লে সেইবিলাকৰ মাজত যদি কোনোবা এজন নতুন ড্ৰাইভাৰ আছে, তো সেই ড্ৰাইভাৰজনৰ বহুত বেছি অসুবিধা হ'ব, ফলত সেই ড্ৰাইভাৰজনে কি কৰি দিয়ে কোনো ধৰণৰ কথা ৰিক্স হ'ব নাই, তো তেনেকুৱা কোনো ধৰণৰ ৰিক্সে নাথাকিব। যদি কিবা এটা কৰি দিয়ে, তো তেনেকুৱা কাম নকৰিব, কোনোদিন জিগ জেগ কৰি গাড়ী নচলাব, এটা লাইনত গাড়ী চলাব, এটা লাইনত ধুনীয়াকৈ গাড়ী চলাই গৈ থাকিব। পাঁচ নম্বৰ, যেতিয়া আপুনি গাড়ী চলাব, গাড়ী চলোৱা সময়ত সদায় এটা কথা মনত ৰাখিব, আপোনাৰ গাড়ী চলোৱা মনোযোগটো যাতে আপোনাৰ গাড়ীত আছে, আপোনাৰ ৰাস্তাত আছে। আপুনি গাড়ী চলাই থকা সময়ত বেলেগৰ কথা ভাবি নাথাকিব, বেলেগৰ কথা ভাবি থাকিলে আপোনাৰ ব্ৰেইনটো মাথো এটা সময়ত এটা কাম কৰিব পাৰে। তো সেইকাৰণে আপুনি যেতিয়া গাড়ী চলাব, গাড়ী চলোৱা সময়ত আপোনাৰ মনোযোগটো যাতে গাড়ীত থাকে, মনোযোগটো গাড়ীৰ পৰা নাযায়, বেলেগ কথাত নাযায়। ছয় নম্বৰ, যেতিয়া আপুনি গাড়ী চলাব, গাড়ী চলোৱা সময়ত আপুনি আপোনাৰ আগত যদি গাড়ী থাকে, এখন, দুখন, তিনিখন, যি গাড়ী আছে,
তো আপুনি যি গাড়ী আছে আপোনাৰ আগত, সেই আগৰ গাড়ীখনৰ পৰা আপুনি ছেফ ডিষ্টেন্স এটা মেইনটেইন কৰি চলি থাকিব। আপুনি ইমান বেছি আগুৱাই নাযাব যাতে সেই গাড়ীখনে ইমাৰ্জেঞ্চি ব্ৰেক মাৰিলে আপুনি কিবা এটা ৰিয়েক্ট কৰিবলৈ সময় নাপায়। আপুনি এইখিনি ডিষ্টেন্সত ৰাখিব যাতে সেই গাড়ীখনে ইমাৰ্জেঞ্চি ব্ৰেক মাৰিলে আপুনি কিবা এটা কৰিবলৈ সময় পায়, আপুনি ব্ৰেক মাৰিবলৈ সময় পায়। এইখিনি ডিষ্টেন্স আপুনি মেইনটেইন কৰি ৰাখিব। পাৰিলে আৰু এটা কাম কৰিব, আগত যদি আপোনাৰ গাড়ী আছে, আগৰ গাড়ীখনৰ পৰা আপুনি আগত অলপ চাবলৈ চেষ্টা কৰিব। আপুনি সৰু গাড়ী হ'লে আপুনি দেখা পাব আপোনাৰ আগৰ গাড়ীখনৰ আগৰ অৱস্থাটো কেনেকুৱা, বা আগত যিখন গাড়ী আছে সেই গাড়ীখন কেনেকৈ গৈ আছে, কেতিয়া ব্ৰেক মাৰিছে। যদি আপুনি ৰাখিব পাৰে, মানে আপোনাৰ আগত এখন গাড়ী আছে, সেই গাড়ীখনৰ আগত যিখন গাড়ী আছে সেই গাড়ীখনে যি কৰি আছে, আপুনি ব্ৰেক মাৰিলে আপুনি বহুত এডভান্স আপুনি মনত আনিব পাৰিব কি ময়ো ব্ৰেক মাৰিব লাগিব, আগৰ গাড়ীখনে মাৰিছে, মোৰ আগৰ গাড়ীখনেও ব্ৰেক মাৰিব, ময়ো মাৰিব লাগিব। তো তেনেকৈ আপুনি গম পাই যাব। পাৰিলে আপুনি সেইখিনি আপুনি মেইনটেইন কৰি চলিব, আপুনি সেইখিনি লক্ষ্য ৰাখি চলিব। বেছি ডাঙৰ গাড়ীততো আপুনি দেখা নাপায়, সৰু গাড়ীত দেখা পাব। তো বেছি ডাঙৰ গাড়ীত ওচৰত নাযাব, বেছি ডাঙৰ গাড়ীৰ ওচৰত যোৱাটো ভাল নহয়, বহুত বেছি ৰিস্ক হয়। বহুত ডাঙৰ গাড়ীৰ কাষে কাষে যাব নালাগে, পিছতো যাব নালাগে। পাৰিলে তাক অভাৰটেক কৰি যাওক, নহয়তো বহুত বেছি দূৰত থাকি যাওক, তো তেতিয়াহ'লে আপুনি ছেভ হ'ব পাৰিব। 7 নম্বৰ, গাড়ীৰ স্পীড লিমিট। আপুনি যেতিয়া গাড়ী চলায়, গাড়ী চলোৱা সময়ত আপুনি সদায় গাড়ীৰ স্পীড মেইনটেইন কৰি ৰাখিব। মানে আপুনি গাড়ী চলোৱা সময়ত আপোনাৰ গাড়ীৰ স্পীড বহুত বেছি নাৰাখিব, বহুত বেছি স্পীডত গাড়ী নচলাব। বহুত বেছি স্পীডত গাড়ী চলালে আপোনাৰতো ক্ষতি আছেই, আপোনাৰ গাড়ীখনৰো ক্ষতি আছে। তো কেনেকৈ চাওক, আপুনি বহুত বেছি স্পীডত গাড়ী চলালে আপোনাৰ মাইলেজ যিটো আছে, মাইলেজ বহুত বেছি ড্ৰপ হৈ যাব, মাইলেজ বহুত বেছি কমি যাব। আপুনি যাতে মিনিমাম আপুনি 80 স্পীডত গাড়ী চলাওক। আপুনি যদি নেশ্যনেল হাইৱেত গাড়ী চলাই আছে, যদি গাঁও অঞ্চলত গৈ চহৰ অঞ্চলত গাড়ী চলাই আছে, 80ৰ পৰা ডাউনত আহক। যিমানখিনি পাৰে সিমানখিনি মেইনটেইন কৰিব গাড়ী, বেলেগ গাড়ীবিলাকক চাই, বেলেগত যাতে অসুবিধা নহয়। গাঁও অঞ্চলত চহৰ অঞ্চলত তেনেকৈ চলাব, নেশ্যনেল হাইৱেটো পাৰিলে তেনেকৈ চলাব লাগে। কিন্তু নেশ্যনেল হাইৱেত যেতিয়া গাড়ী চলাব, গাড়ী চলালে আপুনি গাড়ীখনৰ স্পীড বৰ বেছি 80 ৰাখিব। তেতিয়াহ'লে আপুনি ইমাৰ্জেঞ্চি আপুনি কিবা কৰিব লগা হ'লে আপুনি টাইম পাব, ইমাৰ্জেঞ্চি ব্ৰেক মাৰিব লগা হ'লে আপুনি ব্ৰেক মাৰিব পাৰিব, কোনো অসুবিধা নহয়। অলপ অসুবিধা হ'লেও আপুনি বহুত বেছি ছেফ হ'ব পাৰিব। গতিকে স্পীড লিমিট কণ্ট্ৰল কৰি ৰাখিব, হাই স্পীডত গাড়ী নচলাব। কিয়নো আপুনি আপোনাৰ লগতে আপোনাৰ ঘৰৰ পৰিয়ালটোৰ কথা ভাবক, আপোনাৰ নিজৰ জীৱনটোৰ কথা এবাৰ ভাবি চাওক। আপুনি যদি বহু হাই স্পীডত গাড়ী চলায়, গাড়ীখন কণ্ট্ৰল হ'ব নেকি? হয় ক'ব পাৰে, মই গাড়ীখন 110-100 স্পীডতো গাড়ী কণ্ট্ৰল কৰিব পাৰিম। কিন্তু সেই ড্ৰাইভাৰজনক সুধি চাব, ইমান স্পীডত গাড়ীখন কণ্ট্ৰল কৰি পাইছেনে পোৱা নাই, বা আজিলৈকে তেনেকুৱা অৱস্থাত কৰাৰ পিছত গাড়ীখন কণ্ট্ৰল হৈছেনে হোৱা নাই। তো সেইটো সুধি চাব, সেইটো সোধাৰ পিছত গম পাব। তো তেনেকুৱা ভুল আপুনি নকৰিব। বেলেগে যদি 100 স্পীডত যায়, আপুনি 100 স্পীডত যাব দিয়ক, আপুনি ছেভ হৈ যাওক, আপোনাৰ নিজৰ জীৱনটোৰ কথা ভাবি যাওক। 8 নম্বৰ, আপুনি যেতিয়া গাড়ী চলাব ৰাস্তাত, তো আপোনাক বহুত বেছি হৰণ মাৰিব বেলেগ গাড়ী, বহুত বেছি স্পীডত আহি হৰণ মাৰিব বেলেগ গাড়ী এখনে, সেই গাড়ীখনক আপুনি ছাইড দিব। সেই গাড়ীখনক এইকাৰণে ছাইড দিব, কিয়নো সেই গাড়ীখনত ইমাৰ্জেঞ্চি কোনোবা পেচেণ্ট থাকিব পাৰে, কোনোবা ৰোগী থাকিব পাৰে। হয়তো সেইখিনি সময়ত এম্বুলেঞ্চ ৰখিব সময় নহ'ল, বা এম্বুলেঞ্চৰ সময় নাপালে, তো কি কৰিলে, বেলেগ গাড়ীতে লৈ আহিলে, তো তেনেকুৱাও হ'ব পাৰে। সেইকাৰণে আপুনি তেনেকুৱা গাড়ীক সদায় ছাইড দিব। আপুনি হাই স্পীডত গ'লেও আপুনি সেইখন গাড়ীক শ্ল' কৰি সেইখন গাড়ীক যাব দিব, সেইখন গাড়ী যাতে পাৰ হৈ যাব পাৰে। কিয়নো আপোনাৰ অলপ সময় দিয়াৰ কাৰণে সেই গাড়ীখনত যদি কোনোবা পেচেণ্ট আছে, বা সেই গাড়ীখনে যদি কোনোবাক আনিব গৈ আছে ইমাৰ্জেঞ্চিৰ কাৰণে, তো সেই মানুহজন বাচিব পাৰে, সেই মানুহজনক আপুনি বচাব পাৰে, সেই মানুহজনক জীৱন এটা দিব পাৰে। তো সেইকাৰণে আপুনি যদি তেনেকুৱা গাড়ী লগ পায়, এম্বুলেঞ্চ ফায়াৰ ব্ৰিগেডটো আপুনি ছাইড দিবই লাগিব, লগতে আপুনি সেই গাড়ীবিলাককো ছাইড দিব যিবিলাক গাড়ী আপোনাক ইমাৰ্জেঞ্চি হৰণ মাৰি আছে। তো আপুনি গাড়ী শ্ল' কৰি দিব ছাইডত, সেই গাড়ীখনক যাব দিব, আপোনাৰ অলপ টাইমৰ কাৰণে এজন মানুহৰ জীৱন বাচিব পাৰে। হয় যদি সেইখন গাড়ীত পেচেণ্ট নাই, বা এনে তেনেকৈ গাড়ী চলাই আছে, তো যাব দিয়ক, আপোনাৰ কোনো লছ নাই। আপুনি যাব দিছে, আপুনি সেইখন গাড়ীক যাব দিয়ক, আপোনাৰ লছ নাই। যদি আছে মানুহ এজনৰ বাচিব পাৰে, তো এইটো ভাবক, সেইখন গাড়ী এনেই গৈছে সেইটো ভাবিব নালাগে, গাড়ীখনক মাথো ছাইড দিয়ক, গাড়ীখনক যাবলৈ দিব। তো তেনেকুৱা গাড়ী পালে, তো ফেন এতিয়া হয়তো আপুনি এইকেইটা ভালদৰে বুজি পালে,
আৰু ফ্ৰেণ্ড যদি আপোনাৰ লগতো এনেকুৱা ধৰণৰ কিবা টিপছ আছে যিকেইটা টিপছ মই ক'লোঁ তাৰ বাহিৰে, তো আপোনালোকে মোক শ্বেয়াৰ কৰিব পাৰে, কিয়নো মই আপোনালোকৰ পৰাও কিছু কিছু জানিব ইচ্ছা কৰোঁ। সেইকাৰণে আপুনিও তাক শ্বেয়াৰ কৰিব মোৰ লগত বা মোৰ কমেণ্ট বক্সত ক'ব। আৰু ভিডিঅ'টো ভাল লাগিছেনে বেয়া লাগিছে সেইটো কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে ভিডিঅ'টো এটা লাইক কৰি দিব। মোৰ চেনেলত যদি আপুনি নতুনকৈ আহিছে মোৰ চেনেলত ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো মই আপোনালোকলৈ এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহি থাকিম। তো ফ্ৰেণ্ড বাছ আজিলৈ ইমানে, মই লগ পাম আপোনালোকক ইয়াৰে নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে ভালদৰে গাড়ী চলাব, গাড়ী চলোৱা সময়ত ছিট বেল্ট ব্যৱহাৰ কৰিব, ট্ৰাফিক নিয়ম মানি চলিব।